हेलो दोस्तों আপোনালোকৰ বাবে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো ভিএসটি পাৱাৰ টিলাৰ ওপৰত এই ভিডিঅ'টো যোগেদি মই আপোনালোকক পাৱাৰ টিলাৰ ৰিং পিষ্টন হেড গাস্কেট কানেক্টিং ৰড আৰু ট্ৰেফিক টাইমিং কেনেকৈ পাৰফেক্ট ফিটিং কৰিব পাৰি তাকে ভিডিঅ'টো যোগেদি আপোনালোকক বুজাবলৈ চেষ্টা কৰিম কাৰণ কিছুমান মিষ্টেক পিষ্টন আৰু কানেক্টিং ৰড ৰং ফিটিং কৰে কিছুমান ভুলৰ কাৰণে আজি হেইবিলাক ভুল আপোনালোকক মই ভিডিঅ' যোগেদি দেখাম যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিব প্ৰথমতে লাইনাৰটোৰ ভিতৰত নতুন ৰিংডাল সোমোৱাই চাব এনেকৈ গেপছটো কিমান আছে যদি গেপছটো কম থাকে ফিটিং কৰিব পাৰিব ৰিংডালতে যদি গেপছটো বেছি হৈ যায় আপোনালোকে এলপি কিটটো চেঞ্জ কৰি ল'ব যদি পিষ্টনৰ কথা যে ক'লো যদি পিষ্টন আৰু কানেক্টিং ৰড যদি উলুটা হয় কি হ'ব পাৰে আপোনালোকে শুনি ল'ব যদি পিষ্টন উলুটা হলে আপোনালোকৰ ইঞ্জিনটোৱে কলা ধোঁৱা মাৰিব মোবাইল খাব আৰু ইঞ্জিনটো গৰম হ'ব কিন্তু গাড়ীটো চলি থাকিব আৰু ইঞ্জিনটোৱে জোৰ দিব নোৱাৰিব লাহে লাহে ইঞ্জিনটো বেয়া হৈ গৈ থাকিব এই কাৰণে পিষ্টন লগাওতে আপোনালোকে মন কৰি লগাব মই আপোনালোকৰ কাৰণে পিষ্টন কেনেকৈ ফিটিং কৰে এই ভিডিঅ'টোৰ মাজত এটা ভিডিঅ' দিছো কিন্তু পিষ্টনটো ভিএসটি ওল্ড মডেলৰ পিষ্টন কিন্তু পিষ্টন ফিটিং কৰোতে একেই ভিডিঅ'টো ভালদৰে চাই ল'ব কেনেকৈ ফিটিং কৰে ভিএসটি পিষ্টন হৈ গ'ল এটো লগাওঁতে মন কৰিব আপোনালোকে যাতে এনেকৈ ফিটিং নকৰিব বস্তুটো মানে লাইনৰ ভিতৰত এনেকৈটো মানে এনেকৈ ফিটিং নহয় মানে এই ফিটিংটো হ'ব আপোনালোকৰ এনেকৈ হ'ব ফিটিংটো মানে আপোনাৰ এই থিকনেছ চাওক এইফালে এটা থিকনেছ আছে সৰু আছে এইফালে আছে সৰু সাইডটো ওপৰত দিব লাগিব ওপৰত মানে কাৰ্চিনটো ধৰক কিছুমানৰ কাৰ্চিন নাথাকে কাৰ্চিন নথাব আপোনালোকে এইটো দেখাব পাৰে এনেকৈ নিউ মডেল ভিএসটি পিষ্টনটো ভেলপৰ জায়গাটা কটা থাকে একেই হয় পিষ্টনটো পট হবে ফিটিং নকৰিব এইভাগে ফিটিং নকৰিব এইটো হ'ব এনেকৈ হ'ব ফিটিং পিষ্টন কেনেকৈ ফিটিং কৰে আপোনালোকে বুজি পালে হ'বলা এবাৰ দেখাম আপোনালোকৰ ৰিং কেনেকৈ ফিটিং কৰে পটিলাৰ ৰিঙত এটা নাম্বাৰ থাকে আখৰ থাকে আখৰটো আপোনাৰ টপ সাইড হ'ব আপোনাৰ নিজৰ গাৰ ফালে হ'ব যিজনে ফিটিং কৰিব আৰু কিছুমান ৰিঙত আখৰ নাথাকে তেতিয়া আপোনালোকে চাই ল'ব ভালকৈ আখৰ নাথাকিলে লগাব পাৰিব খালি এটা ৰিঙত আপোনালোকে অলপ খেলি মেলি কৰিব প্ৰথমতে আমি অইল ৰিংডাল ভৰাই ল'লোঁ ৰিংকেইডাল ফিটিং কৰোঁতে আমি লগোৱা ধৰণে লগাব আপোনালোকে ভুল নকৰিব নম্বৰটো চাই ল'ব আমি কেনেকৈ লগাইছোঁ তেনেকৈ লগাবলৈ চাব নাম্বাৰটো প্ৰতিটোতে নাম্বাৰ থাকে কিছুমান ৰিঙত নাম্বাৰ নথকাকৈ আহে সেইকেইটা ৰিঙো আপোনালোকক মই বুজাই দিম কেনেকৈ ফিটিং কৰে এই ৰিংডাল মন কৰিব নাম্বাৰ নাথাকিলে আপোনালোকে মন কৰি ল'ব এই ৰিংডাল আপোনাৰ এটা সাইড কটা থাকে এই কটা সাইডটো মানে ইঞ্জিনৰ ভিতৰ সাইডত দিব টপ প্লেন সাইডটো টপ সাইডত দিব আপোনাৰ নিজৰ গাৰ ফালে যিজনে ফিটিং কৰিব সেইজনৰ গাৰ ফালে দিব হেডৰ সাইডত হেডৰ ফালে মুখ কৰি দিব প্লেন টাইপটো প্লেন যিটো সাইড তেনেকৈ প্ৰতিটা ৰিং আপোনালোকে লগাই ল'ব নাম্বাৰটো মানে হেডৰ সাইডত দি পিনি নিজৰ গাৰ ফালে দিব ফিটিং কৰাজনৰ তেনেকৈ গোটেইকেইটা লগাই ল'ব ভালকৈ আপোনালোকে চাই ল'ব ভালকৈ এনেকৈ আমি দেখাইছোঁ আপোনালোকক ৰিংখিনি ফিটিং কৰাৰ পিছত ৰিংখিনি এডজাষ্ট কৰি ল'ব আমি কৰা নিচিনাকৈ এডজাষ্ট কৰি ল'ব এনেকৈ অলপ ঘূৰাই ল'ব পিষ্টনটো তেলে ভালকৈ ধুই ল'ব ফিটিং কৰাৰ আগত ধুনীয়াকৈ চাফ কৰি ল'ব যাতে এটা বালি সোমাই নাথাকে ভিতৰত নহ'লে ৰিং লগোৱা আপোনালোকৰ একো কাম নিদিব চাফ চিকুণকৈ লগাব অলপ আৰু এই কানেক্টিংডালৰ বিষয়ে মই আপোনালোকক এটা ভিডিঅ'ত দেখাম আকৌ কানেক্টিংডাল উল্টালে কি হয় ৰিংখিনি লগোৱা আগতে গাড়ীত লগোৱা আগতে অলপ মোবাইল দি ল'ব লাগে ৰিং আৰু যিটো আপুনি লগাব সেইটোতো মোবাইল লহেনে ল'ব লাগে শ্বেয়াৰ বেঙতো অলপ দিব লাগে তেনেকৈ ৰিংখিনিত মোবাইল অলপ দিলে ভাল হয় বিভিন্ন জেগাটোতো দি ল'ব শ্বেয়াৰ বেঙৰ জেগাত দি ল'ব
আমি এতিয়া আপোনালোকক ৰিং কেনেকৈ এডজাষ্ট মানে কেনেকৈ আমি ফিটিং কৰোঁ তাৰ বিষয়ে দেখাইছোঁ। ৰিংখিনি ফিটিং কৰোঁতে আপোনালোকে ৰিঙৰ জইনখিনি একে লগত নিদিব আৰু পিষ্টন দুটা বাট দুটা মুখে মুখে নিদিব। আপুনি বেলেগ জেগাত দিব পাৰে, য'ত দি আপোনালোকৰ নিজৰ ইচ্ছামতে দিব পাৰিব। খালি জইনখিনি একেলগত হ'ব নালাগে আৰু পিষ্টনৰ বাটকেইটা পুনত হ'ব নালাগে। মই প্ৰায় জইনখিনি ওপৰত দিওঁ, কাৰণ মই ভাবোঁ লাইনাৰটো মানে তলৰ ছাইডত মোবাইলটো ষ্টক হৈ থাকে নাই, সেইকাৰণে মই মানে প্ৰায় ওপৰতে জইনখিনি দিওঁ। আপোনালোকে দিব পাৰে ক'ত কেনেকৈ দিয়ে, আৰু মই খালি ওপৰত দিওঁ। জইনখিনি মানে ওপৰত দিলে ভাল বুলি মই ভাবোঁ, কাৰণ তলত বেছি মোবাইল ষ্টক হৈ থাকে, সেইকাৰণে জইনখিনি মই প্ৰায় ওপৰলৈ দিওঁ। অকল টপ ৰিংডালহে অলপ তলত দি দিওঁ, যিডাল মুখৰ টপ ৰিংডাল সেইডাল তলত দি দিওঁ। বাকীখিনি ওপৰতে দিওঁ জইন, খালি জইনখিনি বাটৰ পোনে পোনে নিদিওঁ আৰু মানে একে লগতো নিদিওঁ আৰু মানে বেলেগ বেলেগ জেগাত দি দিওঁ। মোৰ নিচিনাকৈ আপোনালোকে দিব পাৰে। আপোনালোকেও মোৰ নিচিনাকৈ ওপৰতে জইনখিনি দি দিব। চাই লওক কেনেকৈ দিছোঁ, ইয়াত আছে, বেলেগ বেলেগ জেগাত দিছোঁ জইনখিনি। প্ৰায় আমাৰ হৈ গৈছে। কিছুমানৰ ৰিং পুলাৰ নাথাকে, মই আপোনালোকৰ নেক্সট এটা ভিডিঅ' বনাই দিম ৰিং পুলাৰ নোহোৱাকৈ কেনেকৈ ৰিং ফিটিং কৰিব পাৰিব ঘৰতে। আপোনালোকে নেক্সট এটা ভিডিঅ' বনাম, আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। পিষ্টনটো লগোৱাৰ আগত লাইনাৰটোৰ ভিতৰত অলপ মোবাইল ঘঁহি ল'ব। আপোনালোকে কেং চাবলটো অলপ দি দিব। আমি মিলাই লৈছোঁ, এইটো ধুনীয়াকৈ মিলাই ল'লোঁ। আপোনালোকৰ নেক্সট এতিয়া দেখাম কানেক্টিংটা যে ওলোটা হয় বুলি ক'লোঁ, আপোনালোকে ভালকৈ চাই ল'ব কি কাৰণে ওলোটা হয়। আপোনালোকে আখৰ নাচাব, প্লেন ছাইডটো চিয়াৰ বম প্লেন ছাইডটো ওপৰলৈ দিবলৈ চাব। পিষ্টনৰ নিচিনাকৈ কানেক্টিং ৰডডালো ওলোটাকৈ লগাই চলাব পাৰি, কিন্তু চলালে কি হ'ব গম পায়। প্ৰথমে আপোনালোকৰ কেংচাপডাল বেয়া হ'ব, তাৰপিছত গাড়ীখন গৰম হ'ব আৰু ক'লা ধোঁৱা মাৰি থাকিব আৰু মোবাইল খাব ল'ব আৰু ইঞ্জিনটো অভাৰ হিট হৈ যাব। সেইকাৰণে কানেক্টিং ৰডডাল ফিটিং কৰোঁতে ভালদৰে চাই ফিটিং কৰিব লাগে। কিছুমান মিস্ত্ৰীয়ে কানেক্টিংডাল আখৰ বা নাম্বাৰকেইটা চাই ফিটিং কৰে VST গাড়ীত, কিন্তু কেতিয়াবা ওলোটা হৈ যায়। কাৰণ কি গম পায়, পুৰণা গাড়ীত কেতিয়াবা কানেক্টিং ৰডডাল চেঞ্জ কৰিব লগা হয়। তেতিয়া কানেক্টিংডালত থকা আখৰকেইটা ওপৰ ফালে থাকে আৰু কানেক্টিংডালৰ ফুটাটো তলৰ ফালে থাকে, আৰু কিছুমানত আখৰকেইটা তলৰ ফালে থাকে আৰু কানেক্টিংডালৰ ফুটাটো ওপৰ ফালে থাকে। তেতিয়া মিস্ত্ৰীয়ে ধৰিব নোৱাৰি ৰং ফিটিং কৰি দিয়ে বা হৈ যায়। বহুত মিস্ত্ৰীয়ে এই কথা গম নাপায়, অকল আখৰকেইটা চাই টপ ছাইড হয় বুলি ফিটিং কৰে। মই আপোনালোকক বুজাবৰ কাৰণে এডাল কানেক্টিং লৈছোঁ, তেনেকুৱা ধৰণৰ অলপ মানে গণ্ডগোলীয়া কানেক্টিংডাল হয়। এডাল গণ্ডগোল লাগে, বহুতৰ গণ্ডগোল লাগিব লগাওঁতে। চাই ল'ব কেনেকৈ আছে চিষ্টেমটো। এয়া চাওক, আখৰকেইটা চাওক, আখৰকেইটা তল ছাইডত আছে, দেখিছে। কিন্তু এনেকৈ যদি ওপৰলৈ দিয়ে তেতিয়া গণ্ডগোল হৈ যাব। আপোনাৰ ফুটাটো ওপৰফালে আছে, আখৰকেইটা তলৰ ফালে আছে। সেইকাৰণে লগাওঁতে সাৱধান কৰি লগাব লাগিব আপোনালোকে। চাওক, এইটো আখৰটো ওপৰত তললৈ দিব লাগিব, ওপৰত এনেকৈ মিলাব লাগিব, তেতিয়াহে হ'ব। আখৰকেইটা তলৰ ফালে থাকিব ফিটিং কৰোঁতে। যদি আখৰকেইটা আপুনি ওপৰলৈ দি দিয়ে তেতিয়া আপোনাৰ কেংচাৰটো বেয়া কৰি পেলাব। এতিয়া অলৰেডি মানে কেংচাৰটো অলপ বেয়া কৰিলে গাড়ীটোত। আপোনালোকে VST গাড়ীত চিয়াৰ বেংকটো মন কৰিব। চিয়াৰ বেংকৰ প্লেন যিটো ছাইড হয় এইটো ওপৰত দিব আপোনালোকে, টপ ছাইড, কিন্তু কটা ছাইডটো সদায় তললৈ দি দিব। যিকেইটা চিয়াৰ বেংকত কটা ছাইডকেইটা থাকে সেইটো তললৈ ফিটিং কৰিব। আপোনালোকে আখৰ চাই ফিটিং নকৰিব। অকল মনত ৰাখিব, চিয়াৰ বেংকৰ প্লেন যিটো ছাইড হ'ব সেইটো ওপৰ ছাইডত হ'ব, আৰু যিটো তলৰ ছাইডত কটা থাকিব চিয়াৰ বেংকত সেইটো তলত দি দিব। সেইটো কটা ছাইডটো তললৈ দিব আৰু প্লেন ছাইডটো ওপৰত দিব, আৰু কানেক্টিংডালৰ ফুটাটো ওপৰলৈ দিব আপোনালোকে। এইডালত খেলি মেলিডাল দেখাই দিলোঁ আপোনালোকক, এনেকুৱা পালে মানে অলপ গণ্ডগোল হৈ যায়। এতিয়া আপোনালোকক দেখাম হেড গাস্কেট কেনেকৈ ফিটিং কৰে। হেড গাস্কেটত এটা নাম্বাৰ থাকে, সেইটো টপ ছাইড হয়। টপ ছাইডটো আপোনালোকে হেডত লগাই দিব, মানে যিজনে ফিটিং কৰিব সেইজনৰ গা ফালে দিব। হেড গাস্কেট লগাব নাজানিলে ইঞ্জিনৰ ভিতৰত পানী সোমাই যায়, সেইকাৰণে বহুতে হেড গাস্কেট লগাব নাজানে। আপোনালোকে ভালদৰে লগাব, আমি লগোৱা নিচিনাকৈ। অলপ মোবাইল সানাই ল'ব হেড গাস্কেটত। হেডটো লগোৱাৰ পিছত আপোনালোকক মই আজি দুটা পদ্ধতিত ট্ৰেফিক টাইমিং মিলাবলৈ দেখাম। দুটা টিপছ দেখাই দিম আপোনালোকক, কেনেকৈ মানে ট্ৰেফিক এডজাষ্ট কৰিব পাৰি। আপোনালোকে ভিডিঅ'টো চাই থাকিব। ট্ৰেফিক আমি দুটা প্ৰচেছত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম।
ট্ৰেফিক মিলোৱাৰ আগতে প্ৰথমতে আপোনালোকে TDC মাৰ্কটো এনেকৈ আগলৈ আনি ল'ব। আমি মিলোৱা জোখত এনেকৈ আনি ল'ব ছাইডত, এইটো জোখত। তাৰপৰা আপোনালোকে আৰ্মছটো ফিটিং কৰিব, এনেকৈ আৰ্মছটো ফিটিং কৰি ল'ব, ট্ৰেফিক এক্সাষ্টখিনি ফিটিং কৰি ল'ব। ভালদৰে এনেকৈ এডজাষ্ট কৰি 13 নম্বৰ বলটো দুটা জাম দি দিব। এটা পূৰা জাম দি দিব, এটা জোখত দিব। তাৰপিছত আপোনালোকে ইনলেট আৰু আউটলেট ছাইড দুটা ভেল্ভ আপ ডাউন কৰি মিলাব পাৰে। আমি এতিয়া ডাউন কৰি দিছোঁ, এটা আউটলেটতো ডাউন কৰি দিছোঁ। এতিয়া আমি ইনলেট ছাইডৰটো ভেল্ভ মিলাম, এখন ব্লেডৰ জোখত মিলাম আমি। আপোনালোকে চাই ল'ব কেনেকৈ মিলাইছোঁ, এখন ব্লেডৰ জোখত কেনেকৈ মিলাইছোঁ চাই ল'ব। বহুত ঢিলা লুজ হৈ থকাৰ কাৰণে আমি অলপ টাইট দি দিম তাক, ভেল্ভকেইটা। ৰকা আৰ্মছকেইটা এনেকুৱাকৈ মিলাব আপোনালোকে। আমি দেখুৱাই নাই মিলাবলৈ চাব আপোনালোকে আৰ্মছকেইটা। মাত্ৰ আমি এখন ব্লেডৰ জোখত দিম। এখন ব্লেডৰ জোখত দিলে মানে চাউণ্ডটো নাহে, যিটো চাউণ্ড আহি থাকে ট্ৰেফিকৰ যিটো চাউণ্ড আহি থাকে সেইটো নাহিব। এখন ব্লেডৰ জোখত দিব, চাই ল'ব কেনেকৈ মিলাইছোঁ এখন ব্লেডৰ জোখত। প্লাছ এনেকৈ ধৰি মেলি এনেকৈ ধৰিব, ধৰি এডজাষ্টটো কৰা হৈ গ'ল আমাৰ। অলৰেডি এইটো জাম দি দিব, এতিয়া আমি জাম দি দিব পাৰিম। এতিয়া আমাৰ এটা ভেল্ভ হৈ গ'ল, ইনলেট ছাইডটো হৈ গ'ল। আমি এতিয়া আউটলেট ছাইডটো ফিটিং কৰিম। এতিয়া ইনলেট ছাইডটো আমি আকৌ ইয়াক ডাউন কৰি আউটলেট ছাইডটো মিলাম আমি। ইভাগে আপোনালোকে মিলাই চাব, বহুত ভাল হয়। এতিয়া আমি ইনলেট ছাইডটো সোমোৱাই দিছোঁ। ইনলেট ছাইডটো সোমোৱাই এতিয়া আউটলেট ছাইডটো মিলাম আমি। ইনলেটতকৈ আউটলেটটো অলপ লুজ থাকিব লাগে, এইটো বেছি লুজ আছে, সেইকাৰণে আমি চাই লগতে বহুত লুজ হৈ গ'ল। শ্লাইড অলপ ইনলেটতকৈ আউটলেটটো অলপ লুজ ৰাখিব, কাৰণ ব্ৰেক ষ্টাৰ্ট কেতিয়াবা ব্ৰেক ষ্টাৰ্ট লৈ লয়, ইঞ্জিনটোৱে ব্ৰেক ষ্টাৰ্ট লৈ লয়। সেইকাৰণে আপোনালোকে শ্লাইড মানে আউটলেটটো অলপ লুজ কৰি দিব। অকণমান লুজ কৰি দিবলৈ দুইটা এইটো হৈ গ'ল, এইটো হৈ গ'ল, এতিয়া এইটো হৈ গ'ল, এনেকৈ মিলাব। এতিয়া দেখা আপোনালোকক TDC ফ্লাই হুইলত চাই কেনেকৈ মিলায় ট্ৰেফিক টাইমিং। প্ৰথমতে আপোনালোকে ফ্লাই হুইলটো ঘূৰাই ল'লে, TDC মাৰ্কটো আনি ল'লে আপুনি এইটো জেগাত আনি ল'ব। আনি লোৱাৰ পিছত চাব এপাকত টাইট হ'ব আৰু এপাকত ঢিলা হ'ব। এতিয়া এই পাকটোত আমি চাইছোঁ, চাম এতিয়া কি হৈছে। এইটোত চালোঁ, এইটো টাইট হৈছে এইটোত, আৰু ইটো পাকত মিলিব। আমাৰ হৈছে নহৈছে মানে আপোনালোকে চাব পাৰে ইভাগো। দুটা প্ৰচেছত দেখাইছোঁ আপোনালোকক মিলাব। এইটো পাকত আপোনালোকে চাই ল'ব, এইটো পাকত TDC মাৰ্ক ইয়াত চাই ল'ব। এতিয়া চেক কৰি চাব, এনেকৈ মিলাব পাৰিবি। এইটো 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 এনেকৈ এইটো এইটো হৈ গ'ল, এইটো এইভাগত TDC মিলাব পাৰিবি, ভাগব পাৰিবি। বছ এতিয়া ফিটিং কৰি বছ এতিয়া এইভাগে এইভাগে হৈ গ'ল। হয়তো সোমোৱালে মানে সেইটো ছাইডো এইভাগে এইটো ছাইডে মিলাব পাৰি। আপোনালোকক দুটা পদ্ধতিত ট্ৰেফিক টাইমিং মিলাবলৈ শিকালোঁ। কাৰণ দুটাত শিকাবলগীয়া কি কাৰণে হ'ল, আপোনালোকক মই এটা নেক্সট ভিডিঅ' আপোনালোকক দেখাম। কিছুমান ফ্লাই হুইলত TDC মাৰ্কটো দিয়া নাথাকে,
তেতিয়া বহুত গণ্ডগোল হৈ যায় TDC মাৰ্কটো নাথাকিলে মানে আপোনালোকে TDC মাৰ্ক নথকা ফ্লাই হুইল এটা আপোনালোকক মই দেখাম নেক্সট ভিডিঅ'ত দেখাম বুলি ভাবিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো চাই যদি কিবা এটা বুজি পালে বা ভাল পালে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ Hey,